ভূমি কেলেংকাৰীত লকআপত সোমাল আন দুই প্ৰশাসনিক বিষয়া। গ্ৰেপ্তাৰ হল এডিচি লক্ষ্যজ্যোতি দাস, উপসচিব লক্ষ্যজিৎ দুৱৰীয়া। এতিয়াও জালত পৰিবলৈ বাকী বহু বিষয়া, হাই প্ৰফাইল মাটিৰ দালাল। এজন নগাঁও আয়ুক্ত কাৰ্যালয়ৰ এডিচি লক্ষ্যজ্যোতি দাস আৰু এওঁ হৈছে অসম চৰকাৰৰ স্বাস্থ্য আৰু শিক্ষা বিভাগৰ উপসচিব লক্ষ্যজিৎ দুৱৰীয়া। এই দুয়োজন প্ৰশাসনিক বিষয়াক বুধবাৰে পুৱাৰে পৰা জেৰা চলাই অৱশেষত বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰে মহানগৰ আৰক্ষীয়ে। দিছপুৰ থানাৰ গোচৰত গ্ৰেপ্তাৰ লক্ষ্যজ্যোতি দাস আৰু ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত গ্ৰেপ্তাৰ লক্ষ্যজিৎ দুৱৰীয়া। গুৱাহাটীত সংঘটিত হোৱা পিয়াগুম ভূমি পঞ্জীয়ন জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ হৈছে এই দুয়োজন এ চি এছ বিষয়া। দিছপুৰ আৰু গুৱাহাটী ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰা দিনত দুয়োজনেই সংঘটিত কৰিছিল বৃহৎ জালিয়াতি। প্ৰকৃত ভূমিৰ গৰাকীক ঠগি কৰিছিল মাটিৰ ভুৱা নামজাৰি। দুয়োজনকে নিশাটো লকআপত ৰাখি বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰে দিছপুৰ আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চে। দুয়োজন এ চি এছ বিষয়াই অতি কম দিনৰ চাকৰিকালতে নামে বেনামে গঢ়িছে অগাধ সম্পত্তি। মাথো 10 বছৰ চাকৰিকালত লক্ষ্যজ্যোতি দাসে কৰিছিল কোটি টকাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি। 2013 বৰ্ষৰ পৰা এ চি এছ সেৱাত নিযুক্ত হৈছিল লক্ষ্যজ্যোতি দাস। 2020 ফেব্ৰুৱাৰীত দিছপুৰত ৰাজচক্ৰ হিচাপে যোগদান কৰিছিল দাসে। পাছলৈ পদোন্নতি লাভ কৰি কামৰূপ মহানগৰ এ ডি চি হিচাপে যোগদান কৰিছিল। আনহাতে এ চি এছ লক্ষ্যজিৎ দুৱৰীয়াই 2016 বৰ্ষত যোগদান কৰিছিল এ চি এছ সেৱাত। গুৱাহাটীৰ ৰাজচক্ৰ বিষয়া হিচাপে যোগদান কৰিছিল দুৱৰীয়াই। পিছলৈ মাজুলী ওদালগুৰিৰ সহকাৰী আয়ুক্তৰূপেও কাৰ্যনিৰ্বাহ কৰিছিল। 2018 বৰ্ষত টিংখঙৰ ৰাজচক্ৰ বিষয়া হিচাপে যোগদান কৰিছিল দুৱৰীয়াই। 2023 বৰ্ষত অসম প্ৰশাসনিক পদাধিকাৰ মহাবিদ্যালয়ৰ যুটীয়া সঞ্চালক হিচাপেও যোগদান কৰিছিল এ চি এছ দুৱৰীয়াই। আৰু 2023 আগষ্টত স্বাস্থ্য শিক্ষা বিভাগৰ উপসচিবৰূপে যোগদান কৰিছিল দুৱৰীয়াই। জেৰাত দুয়োজন এ চি এছ বিষয়াই নাম লৈছে বহু হাই প্ৰফাইল লোকৰ, যাৰ বাবে অধিক তদন্ত কৰিবলৈ দুয়োকে আৰক্ষী আদালতৰ পৰা লৈছে নিজৰ জিম্মাত। ইফালে জানিব পৰা মতে এইজন এ ডি চি লক্ষ্যজ্যোতি দাস এ চি এছ হোৱাৰ পূৰ্বে আছিল অসম আৰক্ষী সেৱাত। এসময়ত এছ আই হিচাপে অসম আৰক্ষীত কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্যজ্যোতি দাসে। দিছপুৰ থানাত এছ আই হিচাপে থাকোঁতেই বিভিন্ন বিতৰ্কত সোমাই পৰিছিল লক্ষ্যজ্যোতি দাস নামৰ এই ধৃত বিষয়াজন। এতিয়া আৰক্ষীৰ সঠিক জেৰা আৰু তদন্তত পোহৰলৈ আহিব গুৱাহাটীত সংঘটিত হোৱা ভয়ংকৰ ভূমি কেলেংকাৰীৰ বহু নতুন কলা অধ্যায়। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।